নমস্কাৰ আপোনালোক সকলোকে মই নবগগৈ আন্তৰিক স্বাগতম জনাইছোঁ এতিয়া অসমীয়া চিনেমাই এক বেলেগ দিশত গতি কৰিছে অৰ্থাৎ ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় বিভিন্ন শিতানত অসমীয়া চিনেমাই খলকনি সৃষ্টি কৰিবলৈ সক্ষম হৈছে বিভিন্ন সময়ত বহু পৰিচালক বা নবাগত পৰিচালকেও ৰাষ্ট্ৰীয় আৰু আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত অসমীয়া চিনেমাৰ জৰিয়তে পুৰস্কাৰ বুটলিবলৈ সক্ষম হৈছে আৰু তাৰ সমান্তৰালকৈ অসমবাসী সমগ্ৰ ৰাজ্যলৈ গৌৰৱ কঢ়িয়াই আনিছে ঠিক তেনেদৰে এখন অসমীয়া চিনেমা এইবাৰ অস্কাৰলৈ কোৱালিফাইড হৈছে অৰ্থাৎ অস্কাৰৰ দিশে দৌৰ মাৰিছে সেই চিনেমাখনৰ নাম মূৰ ঘূৰাৰ দুৰন্ত গতি এখন চুটি ছবি আৰু এখন ষ্টুডেণ্ট প্ৰজেক্ট যিখন 15 মিনিট দৈৰ্ঘ্যৰ এখন চিনেমা চুটি ছবি যিখন এতিয়া অস্কাৰৰ দিশে ব্লেজ ৰকষ্টাৰৰ পিছত অসমীয়া চিনেমা হিচাপে আৰু এইখনেই প্ৰথমখন চুটি ছবি হ'ব যিখনে অস্কাৰৰ দিশে গতি কৰিছে নিশ্চিতভাৱে অসমৰ ৰাজ্যৰ বাবে এটা সুখবৰ আৰু গৌৰৱৰ বিষয় যে আৰু যিগৰাকী পৰিচালক মহৰ্ষি তুহিন কাশ্যপ এই চিনেমাখনৰ বা এই চুটি ছবিখনৰ পৰিচালক যিগৰাকীয়ে অসমৰ বাবে সমগ্ৰ ভাৰতলৈ গৌৰৱ কঢ়িয়াই আনিছে যদি অস্কাৰ সন্মান লাভ কৰিবলৈ সক্ষম হয় তেনেহ'লে সমগ্ৰ ভাৰতৰ বাবে এটা গৌৰৱৰ বিষয় হ'ব আৰু এইগৰাকী মহৰ্ষি তুহিন কাশ্যপ অৰ্থাৎ মূৰ ঘূৰাৰ দুৰন্ত গতি যিখন চুটি ছবি 15 মিনিট দৈৰ্ঘ্যৰ আৰু এই ছবিখনে বেংগালুৰু ইণ্টাৰনেশ্যনেল শ্বৰ্ট ফিল্ম ফেষ্টিভেলত বেষ্ট ফিল্ম এৱাৰ্ড পাবলৈও সক্ষম হৈছে আৰু এইটো এটা ভাল খবৰ যে এই ছবিখন এতিয়া অস্কাৰৰ দিশে আগবাঢ়িছে মোৰ সৈতে এই ছবিখনৰ পৰিচালক মহৰ্ষি তুহিন কাশ্যপ মোৰ লগত আছে তেখেতৰ পৰা আমি এই ছবিখনৰ সম্পৰ্কে জানিবলৈ চেষ্টা কৰিম কিন্তু তাৰ পূৰ্বে মই পুনৰ জনাইছোঁ যে ভিলেজ ৰকষ্টাৰৰ পিছত এইখন দ্বিতীয়খন অসমীয়া ছবি হ'ব বা কথা ছবি হ'ব যদিও চুটি ছবি তথাপি অস্কাৰলৈ যোৱা দ্বিতীয়খন ছবি হ'ব ইয়াতে এটা গৌৰৱৰ বিষয় মই প্ৰথমেই পৰিচালকক এই ছবিখনৰ পৰিচালকক অভিনন্দন জ্ঞাপন কৰিছোঁ আৰু জানিব বিচাৰিছোঁ যে এই যাত্ৰা যি ছবিখনৰ সম্পৰ্কে যি যাত্ৰা কেনেদৰে পৰিচালনা কৰিছিল ইয়াৰ যি কেনেদৰে এই ঘটনাটো বা ছবিখন নিৰ্মাণ কৰা হৈছিল প্ৰথমতে নমস্কাৰ বহুত বহুত ধন্যবাদ মোক ইয়ালৈ নিমন্ত্ৰণ জনাই অনাৰ বাবে ক্ৰছ কাৰেণ্টত মই মহৰ্ষি তুহিন কাশ্যপ আৰু আমাৰ চুটি ছবি মূৰ ঘূৰাৰ দুৰন্ত গতি যাৰ ইংৰাজী নাম হৈছে দ্য হৰ্চ ফ্ৰম হেভেন এই ছবিখন এবাৰ অস্কাৰলৈ আমি পঠিয়াবলৈ সক্ষম হৈছোঁ আমি এবাৰ কোৱালিফাই কৰিছোঁ অস্কাৰৰ দৌৰত ছবিখন আমি আচলতে নিৰ্মাণ কৰিছিলোঁ সত্যজিত ৰে ফিল্ম এণ্ড টেলিভিশ্যন ইনষ্টিটিউটৰ ছেকেণ্ড ইয়েৰৰ ফাইনেল প্ৰজেক্ট হিচাপে মই তাৰে তৃতীয় বৰ্ষৰ ছাত্ৰ আৰু আমাৰ পাঠ্যক্ৰমৰ ভিতৰত অন্তৰ্গত আমাৰ আমি চুটি ছবি কিছুমান বনাব লাগে আৰু সেই গতিকে আমি এখন চিনেমা বনাইছিলোঁ বনাই পেলাই আমি বহুতকেইটা ফেষ্টিভেলত মানে চুটি ছবি মহোৎসৱত আমাৰ ছবিখন দৰ্শনী হ'ল আৰু বহুতকেইটা পুৰস্কাৰো আমি পালোঁ তাৰ ভিতৰত শ্ৰেষ্ঠ মানে মোৰ আটাইতকৈ মানে ভাল লগা কথাটো হ'ল যে বেংগালুৰু ইণ্টাৰনেশ্যনেল শ্বৰ্ট ফিল্ম ফেষ্টিভেল যিটো অস্কাৰ কোৱালিফাইড এটা ফেষ্টিভেল গোটেই বিশ্বৰ মানুহে এই ফেষ্টিভেলখনৰ কথা জানে গতিকে আমি তাতে বেষ্ট ফিল্ম পাইছোঁ আৰু সেই গতিকে আমি এতিয়া অস্কাৰলৈ আমাৰ ফিল্মখন পঠিয়াবলৈ সক্ষম আচলতে অস্কাৰলৈ যোৱাটো এটা সিমান সাধাৰণ কথা নহয় যিহেতু বহু নিৰ্বাচিত কেইখনমান ছবিয়েহে অস্কাৰলৈ নমিনেট হয় বা অস্কাৰৰ কাৰণে দিশে আগবাঢ়িব পাৰে তো আপোনাৰ অনুভৱ কেনে অনুভৱ এটা মানে সেইটো এটা বিৰল অনুভৱ এইটো শব্দ দি ব্যাখ্যা কৰিব নোৱাৰি সৰুকালৰ পৰা দেখা এটা সপোন সেই সপোনটোৰ দিশে আগবঢ়া এটা খুব ডাঙৰ ষ্টেপ এটা লোৱা যেন লাগিছে মই মানে সৰুৰ পৰা ক্লাছ 8ত থাকোঁতে সপোন দেখিছিলোঁ যে এদিন চিনেমা ছবি নিৰ্মাতা হ'ম আৰু চিনেমাখন এদিন অস্কাৰ জিকি আনিম সেই সপোনৰ দিশে আজি বহুত বেছিদিন নহ'লেও খুব কম বয়সত হ'লেও মই মানে খুব কম বয়সতে এই ছাকচেছ এটা বুলি ধৰিছোঁ আৰু নিজৰ হয় ফিল্মখন পঠিয়াব পাৰিছোঁ হয় আৰু এটা প্ৰশ্ন সুধিব বিচাৰোঁ এই ছবিখন আচলতে ইয়াৰ মূল কাহিনী কি বা এনেকুৱা ধৰণৰ কিহৰ ওপৰত ভিত্তি কৰি কিহৰ প্ৰেক্ষাপটত এই ছবিখন নিৰ্মাণ কৰা হৈছে যদি থূলমূলকৈ হ'লেও যদি দৰ্শকসকলক থূলমূলকৈ আভাসটো যদি দিয়া হয় নিশ্চয় আমাৰ ছবিখন আচলতে 15 মিনিট দৈৰ্ঘ্যৰ হয় ছবিখনৰ মূল কাহিনীটো এনেকুৱা যে এজন উজাপালি কৰা পালি যিটো আমাৰ সকলোৱে জানে আমাৰ ইমান মৰমৰ কৃষ্টি এটা দৰঙীয়া কৃষ্টি নামনি অসমৰ কৃষ্টি বিশেষভাৱে দৰং জিলাত বেছিকে কৰা হয় বেছি চ' সেই ওজাপালিৰ পালি কৰা পালি এজনে তেওঁ ভাবে যে তেওঁৰ ঘোঁৰাটো পৃথিৱীৰ আটাইতকৈ বেগী ঘোঁৰা
আৰু তেওঁ নিজৰ ঘোঁৰাটোক লৈ গৈ থাকে চহৰলৈ ঘোঁৰাৰ দৌৰত দৌৰাবলৈ। তাকে তেওঁ ভাবে যে তেওঁৰ ঘোঁৰাটো ইন্দ্ৰৰ ঘোঁৰা আৰু সেই ঘোঁৰাটোৱে মানে পৃথিৱীৰ যিকোনো ঘোঁৰাৰ দৌৰত প্ৰথম আহিব, মানে সদায় জিকিব, ইমান বেগী ঘোঁৰা। হয়, আৰু তেওঁ ঘোঁৰাটো লৈ গৈ থাকে। হয়, কিন্তু তেওঁ যিটো ঘোঁৰা সেইটো আচলতে ঘোঁৰা নহয়, এটা গাধ। গাধহে সেইটোৱে আমাৰ মূল কাহিনী। তাতে শেষ হৈছে নেকি? তাতে শেষ হোৱা নাই, তাতে আৰম্ভ হৈছে কাহিনী। এতিয়া সেই ঘোঁৰাটো তেওঁ কেনেকৈ লৈ যাব, তেওঁৰ ঘোঁৰাটোৰ কাহিনীবোৰ কেনেকৈ ক'ব, আমি এই ছবিখনত আচলতে ওজাপালিৰ যিটো আমাৰ কৃষ্টি, সেই কৃষ্টিটো এটা ফৰ্ম, আৰ্ট ফৰ্ম, সেই ফৰ্মটোক আমি আমাৰ ছবিখনত ব্যৱহাৰ কৰিছোঁ। কেৱল ব্যৱহাৰ কৰাই নহয়, এই ওজাপালি চিনেমাখন ওজাপালিৰ ওপৰত নহয়, কিন্তু ওজাপালিয়ে ছবিখনৰ কাহিনীটো আগবঢ়াই নিয়াত সহায় কৰে প্ৰত্যেকটো ষ্টেপত। আৰু দেখিবলৈ পাইছোঁ যে এই ছবিখনত মুখ্য চৰিত্ৰত অসমৰ জনপ্ৰিয় অভিনেতা অতুল পাচনীয়ে, যিহেতু এগৰাকী ব্যংগ মানে কৌতুক অভিনেতা অতুল পাচনী, তেখেতে অভিনয় কৰিছে। যিহেতু কৌতুক অভিনেতা হিচাপে অতুল পাচনীৰ নাম সকলোতে জনপ্ৰিয়, অসমৰ সকলো ৰাইজে চিনি পায় তেখেতে, তেনেহ'লে তেখেতে এনেকুৱা ধৰণৰ এটা চৰিত্ৰ কেনেদৰে ৰূপায়ণ কৰিব বুলি আপুনি কেনেকৈ ভাবিলে? সঁচা কথাটো হ'ল যে মই যেতিয়া প্ৰথম কাষ্টিং কৰি আছিলোঁ ছবিখনৰ কাৰণে, তেতিয়া মোৰ মেণ্টৰ মানিক ৰয়, তেখেতৰ তাত মই নাটক কৰিছিলোঁ সৰুৰ পৰা। মানিক ৰয় ছাৰে মোক আচলতে ছাজেষ্ট কৰিছিলে যে অতুল পাচনীয়ে কেৰেক্টাৰটোৰ কাৰণে ভাল হ'ব। যেতিয়া ক'লে মই একদম ভাবি চালোঁ আৰু একদম ফিট মানে কেৰেক্টাৰটোত। আমি সদায় অতুল পাচনী ছাৰ আচলতে তেখেতৰ নিচিনা অভিজ্ঞ যিবিলাক অভিনেতা, তেওঁলোক আচলতে কৌতুক অভিনেতা বুলি তেওঁলোকক যদি আমি এটা কোঠাৰ ভিতৰত বন্ধ কৰি দিওঁ, সেইটো আচলতে তেওঁলোকৰ ওপৰত কৰা এটা অপকাৰ হ'ব, আৰু সেইটো আচলতে খুব এটা ভুল কথা। সাধাৰণতে অসমৰ ৰাইজে তেখেতক কৌতুক অভিনেতা হিচাপে দেখিছে, দেখিছে। মই ভাবোঁ যে তেনেকুৱা ধৰণৰ অভিনেতাসকল আচলতে ইমান দক্ষ যে তেওঁলোক কেৱল কৌতুক অভিনেতা বুলিয়ে হৈ নাথাকে, তেওঁলোক অভিনেতা, আৰু তেওঁলোকে যিকোনো ধৰণৰ কেৰেক্টাৰ খুব ভালকৈ কৰিব পাৰে। আৰু তেওঁৰ সেই অভিজ্ঞতাৰ কাৰণে আৰু তেওঁৰ যিটো প্ৰেজেঞ্চ স্ক্ৰীণত, যিটো প্ৰেজেঞ্চ, সেই প্ৰেজেঞ্চটোৰ কাৰণে আমি নিশ্চিতভাৱে খুব ভাল পাইছিলোঁ যেতিয়া তেওঁৰ ওচৰত তেওঁক কাহিনীটো শুনালোঁ, আৰু তেওঁ খুব ভাল পালে। আচলতে মানে কি হয়, এতিয়া মই যদিও এতিয়া চিনেমাখন এটা বেলেগ পৰ্যায়লৈ যাব গৈছে, মানে অস্কাৰত ভাৰতক আমি প্ৰতিনিধিত্ব কৰিম এতিয়া, কিন্তু এই কথাটো তেতিয়াতো নাছিলে যেতিয়া আমি ছবিখন আৰম্ভ কৰিছিলোঁ। সেই সময়ত মই মাত্ৰ এজন ছাত্ৰ আছিলোঁ, আৰু মই অতুল পাচনী ছাৰৰ ওচৰত গৈ পেলাই কৈছিলোঁ যে ছাৰ এনেকুৱা এটা কাহিনী আছে, আপোনাক এই কেৰেক্টাৰটোত মই ল'ব বিচাৰোঁ। তেওঁ খুব ভাল পালে, মানে তেওঁ খুব এক্সাইটেড, আৰু ফাইনেলি তেওঁ আমাৰ লগত কাম কৰিলে। এটা বিৰাট বেলেগ ধৰণৰ এটা ভাল এক্সপিৰিয়েঞ্চ। আৰু এতিয়া মানে ছাৰে মানে মোক নিজৰ ভাইটি বুলি কয়, আৰু মানে আমাৰ মাজত এটা বেলেগ ধৰণৰ এটা সম্পৰ্ক হ'ল, অকল মোৰ লগতে নহয়, আমাৰ গোটেই এছ আৰ এফ টি আৰ কেম্পাছত মানে গোটেই ল'ৰা ছোৱালীবিলাকে ছাৰক দেখি পেলাই মানে হতভম্ব হৈ গৈছে, ইমান ভাল এক্টৰ ক'ৰ পৰা আহিলে এনেকুৱা। আৰু যিহেতু এখন ফিকচন ফিল্ম নহয় জানো এখন, আৰু আপুনি কিমান আশাবাদী অস্কাৰক লৈ? চাওক, এইটো এটা বিৰাট ডাঙৰ সপোন, অস্কাৰলৈ অহাই কেতিয়া সপোন দেখা নাছিলোঁ। এতিয়া অস্কাৰৰ দৌৰত দৌৰি আছোঁ, আমাৰ ঘোঁৰাটো দৌৰি আছে। আচলতে এই কাহিনীটো যেনেকৈ এজন পালিৰ যোনে ভাবে যে তেওঁৰ ঘোঁৰাটো আটাইতকৈ বেগী ঘোঁৰা, ময়ো ভাবোঁ যে মোৰ চিনেমাখন আটাইতকৈ ভাল চিনেমা আৰু মোৰ চিনেমাখনেও অস্কাৰ জিকিব বুলি মই ভাবোঁ। কিন্তু সেইটো কিমান সঁচা বা কিমান মিছা বা পৰিস্থিতিত তাত সেই বস্তুটো কিমান সত্যৰূপে পৰিগণিত হ'ব, সেইটো ঠিক আমি ক'ব নোৱাৰোঁ। মানে বহুত বহুত ফেক্টৰ্ছ থাকিব, আমি চিনেমাখন সেই পৰ্যায়লৈ নিবৰ কাৰণে আচলতে বহুতখিনি আমাক এডভাৰটাইজমেণ্টৰ দৰকাৰ হ'ব বা পাব্লিচিটিৰ দৰকাৰ হ'ব, আৰু আমি যিহেতু ছাত্ৰ, আমাৰ হাতত ইমানখিনি মানে সবল আমি নহয় বহুত ক্ষেত্ৰত, মানে ইকনমিক্সৰ ফালৰ পৰা আমাৰ হাতত ইমান টকা পইচা নাই চিনেমাখন যিহেতু আমি ছাত্ৰ অৱস্থাতে কৰা চিনেমা, কিন্তু আমি তথাপি হোপফুল, আৰু আমি ভাবোঁ যদি আমি সকলো ধৰণে সুবিধা আমি পাওঁ বা মানুহে যদি আমাক মানে সহায় কৰে সকলোৱে, তেনেহ'লে নিশ্চয় আমি জিকিব নোৱাৰিলেও এটা ভাল পৰ্যায়লৈ যাব পাৰিম বুলি আজি মোৰ এটলিষ্ট বিশ্বাস। আৰু যিহেতু মই আৰু এটা প্ৰশ্ন সুধিব বিচাৰিছোঁ, এইখন এখন ষ্টুডেণ্ট প্ৰজেক্ট আছিল বুলি আপুনি নিজে উল্লেখ কৰিছে, আৰু ছাত্ৰ অৱস্থাত আপুনি থাকোঁতে নিৰ্মাণ কৰিছিলে ছবিখন, আৰু তেতিয়া কিদৰে ভাবিলে যে আমি ফেষ্টিভেললৈ আমি এখন প্ৰেৰণ কৰিম? আচলতে মই এতিয়াও তাৰে ছাত্ৰ, মই তৃতীয় বৰ্ষৰ ছাত্ৰ এতিয়া, মই তেতিয়া দ্বিতীয় বৰ্ষৰ আছিলোঁ যেতিয়া এখন ছবি বনাইছিলোঁ। আমি আচলতে আমাৰ ছবিবোৰ পঠিয়াওঁ ফেষ্টিভেলত, আৰু আমাৰ যিহেতু
ইনস্টিটিউটটো ছবিৰে মানে চিনেমাৰ চিনেমা স্কুল বা আসলে নামটো সত্যজিৎ ৰায় ফিল্ম এণ্ড টেলিভিশ্যন ইনস্টিটিউট আমাৰ ভাৰতৰ দুখন আগশাৰীৰ মহা মানে কলেজ বুলি ক'ব ইনস্টিটিউট চিনেমাৰ এখন হ'ল এফ টি আই আই পুনে আৰু এখন হ'ল এছ আৰ এফ টি আই কলকাতা মই এছ আৰ এফ টি আই কলকাতাৰ ছাত্ৰ আৰু সেই গতিকে আমি ছবিবোৰ প্ৰায় ফেষ্টিভেলত পঠিয়াওঁ আৰু এইখন ছবিও মই যোৱা এবছৰৰ পৰা বহুত ফেষ্টিভেলত পঠিয়ালোঁ কিন্তু ফেষ্টিভেলৰ বস্তুবোৰ বহুত বেলেগ বেলেগ ধৰণে কাম কৰে আৰু আমাৰ ছবিখন বহুত ভাল কিছুমান অপৰচুনিটি গৈ পেলাইও আমি বহুত অলপৰ কাৰণে বহুত বস্তুত ফেইল মাৰিছিলোঁ আগতে কিন্তু আল্টিমেটলি মানে এইটো এটা বেলেগ ধৰণৰ খবৰ এটা আহিলে যেতিয়া আমি বেংগালুৰুত জিকি গ'লোঁ ভাবাই নাছিলোঁ যে তাতে জিকিম কিন্তু আমি বহুত ফেষ্টিভেলত পঠাইছিলোঁ আৰু বহুত ৰিজেকশ্যনো খাইছোঁ আৰু এটা প্ৰশ্ন এইখিনিতে মই কৰিব বিচাৰোঁ যে যিহেতু অসমতো বিভিন্ন পৰিচালকে বিভিন্ন অভিনয়ৰ লগত জড়িত মানুহে ছবি নিৰ্মাণ কৰি আছে কিন্তু বহুতে হয়তো নাজানে এখন ছবি কেনেদৰে এটা ফেষ্টিভেললৈ প্ৰেৰণ কৰিব লাগে তো এই সন্দৰ্ভত বা এখন এতিয়া ঠিক আছে অস্কাৰলৈকে দিবলৈ হ'লে কেনেধৰণৰ প্ৰচেছটো কেনেধৰণৰ ইয়াৰ প্ৰক্ৰিয়াটো কি আচলতে চুটি ছবি এখন বা যিকোনো এখন ছবি মহোৎসৱবোৰলৈকে পঠিয়াব হ'লে তাৰ বেলেগ বেলেগ ৱে থাকে জেনেৰেলি বস্তুবোৰ তেওঁলোকৰ নিজৰ ৱেবছাইট থাকিব ৱেবছাইটত গৈ পেলাই আমি ছাবমিট কৰিব লাগে কিছুমান প্লেটফৰ্ম আছে যেনেকৈ ফিল্ম ফ্ৰী ৱে তাৰপিছত শ্বৰ্ট ফিল্ম ডেপ' এইবোৰ মানে বেলেগ বেলেগ প্লেটফৰ্মছ আছে ক্লিক ফৰ ফেষ্টিভেলছ এইবোৰ মানে অনলাইন কিছুমান প্লেটফৰ্ম য'ত মানে বহুত ফেষ্টিভেলৰ লিষ্ট আছে তো আমি সেই মানে সেইবিলাক প্লেটফৰ্মলৈকে গৈ আমাৰ ছবিখন বহুত ফেষ্টিভেললৈ দিবলৈ সুবিধা এটা পাওঁ মানে সুবিধা হৈ যায় বস্তুবোৰ সেইটো এটা প্লেটফৰ্ম মই মানুহে গম পাবৰ কাৰণে কৈছোঁ দেই এইটো কথা তাৰোপৰি আমাৰ অস্কাৰৰ ক্ষেত্ৰত আপুনি যিটো প্ৰশ্ন সুধিছে অস্কাৰৰ ক্ষেত্ৰত আচলতে যেতিয়া দীৰ্ঘ মানে দীঘল ফিচাৰ ফিল্ম এখন হয় যেনেকৈ আমাৰ ৰীমা দাস বাইদেউৰ চিনেমাখন গৈছিলে ভিলেজ ৰকষ্টাৰ্ছ ভিলেজ ৰকষ্টাৰ্ছ যোৱাৰ সময়ত সেইখন ফিচাৰ ফিল্ম চ' ফিচাৰ ফিল্ম প্ৰত্যেকখন দেশে এখনেই পঠিয়াব পাৰে প্ৰত্যেক বছৰে এখনেই পঠিয়াব পাৰে কিন্তু শ্বৰ্ট ফিল্মৰ ক্ষেত্ৰত কি হয় যে প্ৰচেছটো কমপ্লিটলি বেলেগ কেতিয়াবা এনেকুৱা হ'ব পাৰে যে এবছৰ দুবছৰ ধৰি এখনো ছবি অস্কাৰলৈ যোৱা নাই ভাৰতৰ পৰা কেতিয়াবা এনেকুৱা হ'ব পাৰে যে একে বছৰতে দুখন ছবিও যাব পাৰে তিনিখনো যাব পাৰে কিন্তু সেইটো এনেকুৱা যে অস্কাৰৰ নিজৰ এখন লিষ্ট আছে তালিকা আছে সেই তালিকাখন হ'ল অস্কাৰ কোৱালিফাইড ফিল্ম ফেষ্টিভেলৰ তালিকা সেই তালিকাখনত পৃথিৱীৰ আটাইতকৈ ভাল আৰু নামী ফেষ্টিভেলবিলাকক তেওঁলোকে সেই তালিকাত অন্তৰ্ভুক্ত কৰিছে আৰু তাৰে কিছুমান বিশেষ বঁটা মানে এনেকুৱা নহয় যে যিকোনো এটা ফেষ্টিভেলতে যিকোনো এটা বঁটা জিকিলেই হ'ব কিন্তু কিছুমান বিশেষ বঁটা তেওঁলোকে নিৰ্বাচন কৰি দিয়ে যে বেষ্ট ফিল্মৰ বঁটা ছাপোজ বেষ্ট এনিমেশ্যন ফিল্মৰ বঁটা এনেকৈ তেওঁলোকে নিৰ্বাচন কৰি দিয়ে প্ৰত্যেকটো ফেষ্টিভেলৰ সেই তালিকাত থকা ফেষ্টিভেল হোৱাটো টান আৰু তাৰে উপৰি মানে সেই তালিকাত থকা ফেষ্টিভেলৰ বিশেষ বঁটাটো পোৱাটো টান সেই বঁটা পালে মই ট্ৰেইলাৰটো বা অকণমান হ'লেও ছবিখনৰ সন্দৰ্ভত অকণমান চাইছিলোঁ তো তাত আপুনি এই যে যিটো এজন পৰিচালকে যিটো ভাবিব লাগে এখন পৰিচালনা কৰিবলৈ হ'লে যিটো মানদণ্ড তেখেতে চিন্তা কৰিব লাগে ছবিখনত সুন্দৰভাৱে কিছুমান বেলেগ বেলেগ অলপ ব্যতিক্ৰমী দৃশ্য আমি দেখিবলৈ পাইছোঁ মই যিহেতু অকণমান চাইছিলোঁ তো এই চিন্তাবিলাক আপুনি শিক্ষাগতভাৱে যদি এটি অধ্যয়ন কৰি আছে যিহেতু ফিল্ম ফেষ্টিভেল বা ইনষ্টিটিউটত আপুনি অধ্যয়ন কৰি আছে তেতিয়া তাত শিকোৱা হয়নে নে অলপ বেলেগ ধৰণে ভাবিব লাগে কিবা আচলতে কথাটো এনেকুৱা যে যদি আমি আৰ্ট স্কুল এখনৰ কথা কওঁ যিকোনো কলাৰ মানে প্ৰতিষ্ঠান কলা প্ৰতিষ্ঠান সেয়া হয়তো এন এছ ডি হ'ব পাৰে এছ আৰ এফ টি আই এফ টি আই আমাৰ ইয়াতে গুৱাহাটীত থকা আৰ জি ডক্টৰ ভূপেন হাজৰিকা ফিল্ম ইনষ্টিটিউট যিয়ে ফিল্ম ইনষ্টিটিউট নহওক কিয় তাত আমি সময় এটা পাওঁ নিজক সময় এটা দিবৰ কাৰণে সেইটো চবতকৈ ভাল কথা ফিল্ম ইনষ্টিটিউট এখনত পঢ়াৰ কিন্তু তাৰ মানে এইটো নহয় যে আমাক সকলো বস্তু কৈ দিব বা শিকাই দিব পাৰিব বেছিভাগ গোটেই যিটো যিটো আমাৰ অধ্যয়ন সেই অধ্যয়নটো আচলতে হয় যে আমি নিজক কেনেকৈ বুজিব পাৰোঁ নিজৰ কথা আমি কেনেকৈ ক'ব পাৰোঁ আমাক হয়তো এ বি চি ডিটো বুজাই দিলে কিন্তু তাৰে শব্দ কেনেকৈ ব্যৱহাৰ কৰিবলৈ কোনটো শব্দ ব্যৱহাৰ কৰিবলৈ সেইটো আমাক শিকাই দিব নোৱাৰে চ' মই ভাবোঁ যে এইবোৰ আচলতে ছবিখনৰ যিবোৰ আপুনি দৃশ্যৰ কথা কৈছে সেইবোৰ মোৰ ব্যক্তিগত জীৱনত মই এক্সপিৰিয়েঞ্চ কৰা যিবোৰ ঘটনা সেই ঘটনাবোৰৰ পৰা বেছিকৈ আহিছে আৰু ইনষ্টিটিউটত ডেফিনেটলি মানে আমাৰ সত্যজিৎ ৰায় ফিল্ম ইনষ্টিটিউটত আমাক বহুত সুবিধা দিয়ে সময় দিয়ে মানে আমি বহুত কিবা কিবি পাওঁ মানে প্ৰিভিলেজ যিবোৰৰ কাৰণে আমাৰ কাৰণে এইবোৰ বস্তু সুবিধা হৈ পৰে শেষত মই আৰু এটা প্ৰশ্ন সুধিব বিচাৰিম
যেহেতু আপোনাৰ এই ছবিখন এটা মূৰ ঘূৰাৰ দুৰন্ত গতি অস্কাৰৰ দৌৰত গৈ আছে, ইয়াৰ উপৰি আপুনি কি কি প্ৰজেক্টত কাম কৰিছে বা ভৱিষ্যত পৰিকল্পনা কি? মই শ্বৰ্ট ফিল্মৰ ক্ষেত্ৰত মই কেইবাখনো শ্বৰ্ট ফিল্ম কৰিছোঁ। এখন কাণ ফুচফুচত ফুচফুচনি বুলি মোৰ চুটি ছবি ইউটিউবত আছে, কেইবাটাও ফিল্ম ফেষ্টিভেলত গৈছিলে সেইখন। তাৰপিছত মোৰ মূৰ ঘূৰাৰ দুৰন্ত গতি, আৰু মই তথ্যচিত্ৰ নিৰ্মাণ কৰিছোঁ এখন, সেইখনৰ নাম ৱাটাৰ ৱাটাৰ এভৰিৱেৰ। আমাৰ গুৱাহাটীত যে পানী নাই সেইটোক লৈ পেলাই পানীৰ দূৰ গুৱাহাটী মহানগৰী এটা জ্বলন্ত সমস্যা সেইটোকে দেখাব বিচাৰিছোঁ, সেইটোকে দেখাব বিচাৰিছোঁ এখন যদি কেনেবাকৈ চৰকাৰৰ ৰুখত পৰে। ৰুখত পৰাটো সেইটো বেয়া কথা মানে নহয়, প্ৰত্যাহ্বান নহয়। আচলতে কিছুমান বস্তু আমি ছবি যেতিয়া আমি নিৰ্মাণ কৰিব আহিছোঁ, কিছুমান সত্যক দাঙি ধৰাটো আমাৰ কৰ্তব্য। যিবোৰ বস্তু দেখিছোঁ, ফিল কৰিছোঁ, মোৰ নিজৰ জীৱনত ঘটিছে, মই দুঘণ্টা লাইনত ধৰি থাকিব লাগে পানীৰ কাৰণে প্ৰত্যেক দিনাই, গতিকে তাৰ ওপৰত চিনেমা বনোৱাটো মোৰ দায়িত্ব পৰিচালক হিচাপে বুলি মই ভাবোঁ। তাৰ উপৰি মই আপোনাৰ স্ক্ৰীণ প্লে লিখোঁ। মই হিমাংশু প্ৰসাদ দাসৰ ব্লু ফিল্ম যিখন এই ৰিচেণ্টলি ৰিলিজ হ'ল, সেইখনত মই স্ক্ৰীণ প্লে লিখিছোঁ তেখেতৰ লগত, আৰু মই সেইখনত এছ'চিয়েট ডাইৰেক্টৰ হিচাপে কাম কৰিছোঁ। তাৰোপৰি মই তেওঁৰ হিৰোখনত স্ক্ৰীণ প্লে লিখিছোঁ, বৰষুণ ছংছ অফ ৰেইন বুলি আমাৰ এখন ছবি, সেইখনতো মই ফিচাৰ ফিল্ম এই তিনিখন মই এইকেইখনত স্ক্ৰীণ প্লে লিখিছোঁ। আৰু বাকী সময় সুবিধা মিলিলে মই কেমেৰা এডিটিং চাউণ্ড চব কৰোঁ, চব কৰে এভৰিথিং, এভৰিথিং মানে আমাক যিহেতু আমি ফিল্ম ইনষ্টিটিউটত পঢ়িছিলোঁ, গতিকে মানে আমাক আচলতে প্ৰথম বছৰতে মানে ইণ্ডিপেণ্ডেণ্ট কৰি তোলে, মানে আমি মানে বেচিক বস্তুবোৰ চবৰে জানো, চাউণ্ড কেনেকৈ কৰিব লাগে, কেমেৰা কেনেকৈ কৰিব লাগে বা ইত্যাদি ইত্যাদি, সেইবোৰ জানো, গতিকে মানে চান্স পালে চব কৰি দিওঁ। মানে আপোনালৈ শুভেচ্ছা জ্ঞাপন কৰিছোঁ, আপোনাৰ এই ছবিখনে অস্কাৰ সন্মান বুটলিবলৈ সক্ষম হওক, আৰু ৰাজ্যবাসীৰ বাবে সঁচাকৈ এটা গৌৰৱৰ বিষয় যে ভিলেজ ৰকষ্টাৰৰ পিছত এবাৰ মূৰ ঘূৰাৰ দুৰন্ত গতি গৈ আছে অস্কাৰৰ দৌৰত, আৰু আমিও আশাবাদী এইখন চিনেমাই অসমলৈ গৌৰৱ কঢ়িয়াই আনক, সমগ্ৰ ভাৰতলৈ গৌৰৱ কঢ়িয়াই আনক, আৰু অস্কাৰ সন্মান বুটলিবলৈ সক্ষম হওক। আৰু লগতে পৰিচালকক মই বহুত ধন্যবাদো জ্ঞাপন কৰিছোঁ, লগতে শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আপোনাৰ যি সপোন, যি এই ছবিখনক লৈ আপুনি যি সপোন দেখিছে, সেই সপোন বাস্তৱত ৰূপায়িত হওক আমিও আশা কৰিছোঁ, আৰু লগতে অনাগত দিনতো আপুনি এনেধৰণৰ ভাল ভাল কাম কৰি যাওক যাতে অস্কাৰ, অসমীয়া ছবিয়ে যাতে অস্কাৰ ল'ব পাৰে, তাৰ বাবে আপুনিও এক যুগান্তকাৰী পদক্ষেপ লৈ আগবাঢ়ি যায় যাতে আমি আপোনাৰ শুভাশা জ্ঞাপন কৰিছোঁ। লগতে ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাৰ মাজত উপস্থিত থকাৰ বাবে, আৰু পুনৰবাৰ দৰ্শকসকলক জনাইছোঁ যে এবাৰ পুনৰ গৈ আছে অস্কাৰৰ দিশে মূৰ ঘূৰাৰ দুৰন্ত গতি বুলি এখন চুটি ছবি, যিখন ষ্টুডেণ্ট প্ৰজেক্ট, আৰু এইখনে হয়তো সক্ষম হ'ব অস্কাৰ সন্মান বুটলিবলৈ, আৰু নিশ্চিতভাৱে যদি অস্কাৰ সন্মান বুটলিবলৈ সক্ষম হয় তেনেহ'লে ৰাজ্যবাসীৰ বাবে অতিকৈ এটা গৌৰৱৰ বিষয় হ'ব, আৰু এই গৌৰৱ কঢ়িয়াই আনিবলৈ সক্ষম হ'ব তেতিয়া এই ছবিখনৰ পৰিচালক মহৰ্ষি তুহিন কাশ্যপে। বহুত নমস্কাৰ, ধন্যবাদ জ্ঞাপন কৰিছোঁ, আৰু চাই থাকিব দি কস্কাৰেণ্ট।